কাশ্মীৰত বানাক্ৰান্তৰ মাজত হাহাকাৰ। চাৰি দিনৰ পিছতো সাহায্য নাপালে আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তই। ৰহা আৰু বৰহমপুৰ সমষ্টিৰ বিধায়কৰ বিৰুদ্ধে ক্ষোভ বানাক্ৰান্তৰ। বানাক্ৰান্তৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কংগ্ৰেছ কৰ্মীৰ। কামপুৰত বানাক্ৰান্তৰ হাহাকাৰ। আশ্ৰয় শিবিৰত চাৰি দিন ধৰি পোৱা নাই কোনো সাহায্য। এটুপি বিশুদ্ধ খোৱাপানী আৰু এমুঠি আহাৰৰ বাবে দুখ দুৰ্দশাত দিন অতিবাহিত কৰিছে বানাক্ৰান্তই, যাৰ বাবে কামপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত ৰহা আৰু বৰহমপুৰ সমষ্টিৰ বিধায়কৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰিছে বানাক্ৰান্তই। আশ্ৰয় শিবিৰত সৰ্বস্ব হেৰুৱাই চকুলো টুকিছে বানাক্ৰান্তই। কামপুৰত কপিলি, নিশাৰী আৰু বৰপানীৰ বাঢ়নী পানীয়ে বহুকেইটা মাথাউৰি ছিঙি নি জলপ্ৰলয় সৃষ্টি কৰা আজি চাৰি দিন অতিক্ৰম কৰিলে। ইতিমধ্যে শতাধিক গাঁও প্লাৱিত হল বছৰৰ প্ৰথমটো বানত। হাজাৰ হাজাৰ বিঘা কৃষিভূমি পানীত জাহ যোৱাত পানীত হাঁহ নচৰা অৱস্থা হৈ পৰিছে। চাৰি দিনৰ আগতে আশ্ৰয় শিবিৰলৈ অহা বানাক্ৰান্তসকলৰ খাদ্যৰ বাবে হাহাকাৰ অৱস্থা। প্ৰশাসনে কোনো ধৰণৰ সাহায্য আগনবঢ়োৱাৰ অভিযোগ বানাক্ৰান্তৰ। এখন বিস্কুট আৰু পানী খাই জীৱন অতিবাহিত কৰিছে আশ্ৰয় শিবিৰত। ইফালে কামপুৰ ৰাজহ চক্ৰৰ অন্তৰ্গত ৰহা আৰু বৰহমপুৰ সমষ্টিৰ দুই বিধায়কে বানাক্ৰান্তসকলক সাহায্যৰ বাবে কোনো পদক্ষেপ নোলোৱাত ক্ষোভিত হৈ পৰিছে বানাক্ৰান্তসকল। ইফালে সাংসদ প্ৰদ্যুৎ বৰদলৈৰ নিৰ্দেশত কংগ্ৰেছ দলৰ কৰ্মীসকলে ৰহা আৰু বৰহমপুৰ সমষ্টিৰ বানাক্ৰান্তসকলৰ আশ্ৰয় শিবিৰত উপস্থিত হৈ খা খবৰ লোৱাৰ লগতে কিছু পৰিমাণে খাদ্য সামগ্ৰী আগবঢ়ায়। কামপুৰৰ প্ৰতিবেদকৰ ৰিপৰ্ট, পাব্লিক প্ৰেছ। কৰোণা সন্ত্ৰাস যেতিয়া আমাৰ গোটেই ভাৰতবৰ্ষ, গোটেই বিশ্বজুৰি, গোটেই ভাৰতবৰ্ষ বা অসমত ইতিমধ্যে এক আতংকৰ সৃষ্টি কৰিছে, আহুতৰ ওপৰত দানৰ পৰা দি আজি যি আমাৰ বানপানী আহিছে, আজি আমাৰ এই আমাৰ গাৰুখুণ্ডা আৰু বকুলগুৰি সীমান্তত আমাৰ ইতিমধ্যে কপিলীৰ বান্ধে আমাৰ যথেষ্ট বিস্তীৰ্ণ অঞ্চল, আজি গাৰুখুণ্ডা, বকুলগুৰি, চাংখোলা আৰু আপোনালোকে দেখা পাইছে আজি কচুৱাৰী অঞ্চলত আজি মানুহৰ অৱস্থা নাইকিয়া হৈ পৰিছে। আজি মানুহে কৰোণাৰ প্ৰতি যুঁজি যুঁজি আজি শেষ মুহূৰ্তত আজি ঘৰ দুৱাৰ এৰি আজি আহি পেলাই চৰকাৰী কাৰ্যালয় আজি স্কুলত আজি বাসস্থান কৰিব লগা হৈছে। মই ধন্যবাদ জনাম যে আমাৰ কঠিয়াতলী ব্লক কংগ্ৰেছৰ মাননীয় সভাপতি বেনু আহমেদ ডাঙৰীয়াই এই গোটেই কথাখিনি আমাৰ ইতিমধ্যে আমাৰ নগাঁও জিলা কংগ্ৰেছৰ নগাঁও জিলা অভিভাৱকত্ব স্বৰূপ আমাৰ ৰকিবুল হুছেইন ডাঙৰীয়াই গোটেই কথাখিনি অৱগত কৰিছে। তাৰোপৰি তেখেতে সাংসদ আমাৰ নৱনিৰ্বাচিত সাংসদগৰাকীৰ লগত আমাৰ গোটেই বৰ্তমান যিটো বানপীড়িত অৱস্থা ৰাইজৰ এই গোটেই কথাখিনি আমাৰ বেনু আহমেদ ডাঙৰীয়াই আমাৰ সাংসদগৰাকীৰ লগত আলোচনা কৰিছে টেলিফোনিকভাৱে। আৰু আপোনালোকে গম পাইছে আমাৰ সাংসদগৰাকী ইতিমধ্যে আহি পেলাই কোৱাৰেণ্টাইনত আহি পেলাই আমাৰ ৰেডিচন ব্লু আছেহি। তেনে অৱস্থাতো আজি সাংসদগৰাকীয়ে তৎপৰতাৰে আজি এই লোকসকলক ইয়াৰ পিছত প্ৰশাসনে কালিলৈ কি কৰে সেইটো পিছৰ কথা, অন্ততঃ এই ৰাইজৰ প্ৰতি আমাৰ সাংসদগৰাকীৰ যিটো দায়বদ্ধতা।